আজি যি ছেকেণ্ড ব্লকটো যথা ধৰ্ম তথা জয়ৰ যি ব্লক দুই নম্বৰ ব্লক আমি কৃষ্ণ প্ৰৱেশৰ দ্বাৰা আৰম্ভ কৰিছোঁ গাই, গতিকে উপলক্ষণ আমি আগুৱাই যাওঁ। এতিয়া এই দূতৰ প্ৰৱেশ কৰিব, আমি দূতৰ প্ৰৱেশ কৰাৰ পিছতে আমি এই যিটো দুই নম্বৰ আমি শেষ কৰিম। আমি তিনি নম্বৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ, আমি তিনি নম্বৰ ভিডিঅ'টো এতিয়া আৰম্ভ কৰিম।